ছাত্র ছাত্রীসকল, ত্রিকোণমিতিক অনুপাতবিলাকৰ বিষয়ে আমি ইতিমধ্যে আলোচনা কৰিলো আৰু ইয়াৰ পিছত আমি কেইটামান উদাহৰণ কৰিলো। আজিও আমি দুটা উদাহৰণ কৰিম। প্ৰথম উদাহৰণটো হল ABC ত্ৰিভুজৰ যদি বিকোণ সমকোণ আৰু tan a = 1 তেন্তে দেখুওৱা যে টুৱাইচ sin a cos a = 1। ইয়াক কৈছে ABC ত্ৰিভুজৰ বিকোণ সমকোণ। ए बी सी त्रिभुज तो आमी ललो यार बी कोण तो समकोण आरो टेन ए इज इक्वल टू वन। टेन ए इज इक्वल टू वन यार टेन ए इज इक्वल टू हबो बी सी बाय ए बी लम्ब बाय भूमि। ए कोण सापेक्षे ए त्रिभुज तो क्षेत्र बी सी हबो लम्ब आरो ए बी हबो भूमि। নাইবা আমি এনেধৰণে কব পাৰো এ কোণৰ বিপৰীত বাহু বি চি আৰু এ কোণৰ সন্নিহিত বাহু এ বি। টেন এ ইজ ইকুৱেল টু এ কোণৰ বিপৰীত বাহু ডিভাইডেড বাই এ কোণৰ সন্নিহিত বাহু। তেতিয়াহলে আমি কি পাম, বি চি বাই এ বি ইজ ইকুৱেল টু ওৱান। ইয়াৰ পৰা আমি পাওঁ এ বি ইজ ইকুৱেল টু বি চি। ধৰা হল ए बी इज इक्वल टू बी सी इज इक्वल टू के जो के एटा धनात्मक संख्या। एटी आमी पाइथागोरासो उपपाद्य व्यवहार करी पाओ ए सी स्क्वायर इज इक्वल टू ए बी स्क्वायर प्लस बी सी स्क्वायर। ए बी आमी किमान धरिसु के आरु बी सी किमान धरिसु के। তেতিয়াহলে আমি কি পালো, এ বি স্কোয়ার প্লাস বি সি স্কোয়ার ইজ ইকুয়াল টু কে স্কোয়ার প্লাস কে স্কোয়ার ইজ ইকুয়াল টু টু কে স্কোয়ার। এ সি ইজ ইকুয়াল টু রুট ওভার টু কে। এতিয়া আমি দেখুৱাব লাগে যে টু সাইন এ কস এ ইজ ইকুয়াল টু ওয়ান। যে প্রথমতে আমি সাইন এ আর কস এর মানটো নির্ণয় করে লওঁ। সাইন এ ইজ ইকুয়াল টু লম্ব বাই অতিভুজ, ইয়াত হব বি সি লম্ব আর অতিভুজ হব এ সি। বি সি আমি কিমান ধরেছো কে, ইয়াত কে বহালো আর এ সি মান পাইছো আমি রুট ওভার টু কে। ইয়ার পর পাও ওয়ান বাই রুট ওভার টু। আকো অস এ ইজ ইকুয়াল টু ভূমি বাই অতিভুজ, এ কোন সাপেক্ষে ভূমি হব এ বি, এ বি বাই এ সি। এ বি মান আমি কিমান ধৰিছো কে আৰু এ সি মানটো পাইছো ৰুট টু কে। ইয়াৰ পৰা পালো আমি ওৱান বাই ৰুট অভাৰ টু। এতিয়া টু চাইন এ কস এ ইজ ইকুৱেল টু টু ইনটু চাইন এ মানটো আমি কিমান পাইছো ওৱান বাই ৰুট অভাৰ টু আৰু কস এ মানটো আমি কিমান পাইছো ওৱান বাই ৰুট অভাৰ টু। ইয়াৰ পৰা পাওঁ টু ৰুট অভাৰ টু পূৰণ ৰুট অভাৰ টু ইজ ইকুৱেল টু টু ইজ ইকুৱেল টু ওৱান। তেতিয়াহলে আমি কি পালো, টু চাইন এ কছ এ ইজ ইকুৱেল টু ওৱান। আৰু আমাক এইটোৱে প্ৰমাণ কৰিব দিছে, প্ৰশ্নত দিছে যে দেখুওৱা যে টু চাইন এ কছ এ ইজ ইকুৱেল টু ওৱান আৰু আমি টু চাইন এ কছ এ ইজ ইকুৱেল টু ওৱান আমি উলিয়াই দেখালো। এতিয়া তোমালোকে ইয়াৰ পিছৰ উদাহৰণটো চোৱা। আমি এতিয়া যিটো উদাহৰণ কৰিলো এইটো হব লাগে উদাহৰণ ফোৰ। মই উদাহৰণ থ্ৰী লিখিছিলো, আমি আগৰ পাঠদানতে তিনিটা উদাহৰণ কৰিলো, সেয়েহে এই উদাহৰণটো হব উদাহৰণ ফোৰ। ইয়াৰ পিছত আমি উদাহৰণ ফাইভটো কৰিম। এতিয়া উদাহৰণ ফাইভটো তোমালোকে চাই লোৱা। উদাহৰণ ফাইভটো হল ত্ৰিভুজ ও পি কিউৰ বিকোণ সমকোণ আৰু ও পি ইজ ইকুৱেল টু ছেভেন চেণ্টিমিটাৰ আৰু ও কিউ মাইনাছ পি কিউ ইজ ইকুৱেল টু ওৱান চেণ্টিমিটাৰ। চাইন কিউ আৰু কছ কিউৰ মান নিৰ্ণয় কৰা। আমি ত্ৰিভুজটো অংকন কৰি লওঁ।
ও পি কিউ এই সমকোণী ত্রিভুজটোৰ পি কোণটো সমকোণ ইয়াত কোৱা আছে পি কোণ সমকোণ আৰু ও পি ইজ ইকুৱেল টু 7 সেন্টিমিটাৰ ও পি 7 সেন্টিমিটাৰ আৰু ও কিউ মাইনাস পি কিউ ইজ ইকুৱেল টু 1 সেন্টিমিটাৰ সাইন কিউ আৰু কস কিউৰ মান নিৰ্ণয় কৰা দিয়া আছে ও পি ইজ ইকুৱেল টু 7 সেন্টিমিটাৰ আৰু ও কিউ মাইনাস পি কিউ ইজ ইকুৱেল টু 1 সেন্টিমিটাৰ ইয়াৰ পৰা আমি পাওঁ ও কিউ ইজ ইকুৱেল টু 1 প্লাস পি কিউ এতিয়া ত্ৰিভুজ ও পি কিউৰ পৰা পাইথাগোৰাছৰ উপপাদ্য ব্যৱহাৰ কৰি পাওঁ ও কিউ স্কোৱাৰ ইজ ইকুৱেল টু ও পি স্কোৱাৰ প্লাস পি কিউ স্কোৱাৰ ও কিউ মানে কিমান 1 প্লাস পি কিউ আৰু ওপি মানে 7 সেন্টিমিটাৰ পি কিউ স্কোৱাৰ 1 স্কোৱাৰ প্লাস 2 ইনটু 1 ইনটু পি কিউ প্লাস পি কিউ স্কোৱাৰ 49 প্লাস পি কিউ স্কোৱাৰ ইমপ্লাইজ 1 প্লাস টুইস পি কিউ প্লাস পি কিউ স্কোৱাৰ ইজ ইকুৱেল টু 49 প্লাস পি কিউ স্কোৱাৰ ইয়াৰ পৰা আমি পি কিউ আৰু পি কিউ কেনচেল কৰি দিওঁ 1 প্লাস টুইস পি কিউ ইজ ইকুৱেল টু 49 ইমপ্লাইজ টুইস পি কিউ ইজ ইকুৱেল টু 49 মাইনাস 1 2 পি কিউ ইজ ইকুৱেল টু 48 এটাকে পি কিউ ইজ ইকুৱেল টু 24 সেন্টিমিটাৰ ইয়াত আমি পি কিউ মানটো বহাই দিওঁ ও কিউ ইজ ইকুৱেল টু 25 সেন্টিমিটাৰ এতিয়া আমাক ও পি ইজ ইকুৱেল টু 7 সেন্টিমিটাৰ দিয়া আছিলে আৰু পি কিউ মানটো আমি পালো 24 সেন্টিমিটাৰ আৰু ও কিউ মানটো পালো 25 সেন্টিমিটাৰ এতিয়া আমি সাইন কিউ মানটো নিৰ্ণয় কৰো সাইন কিউ ইজ ইকুৱেল টু কিউ কোণ সাপেক্ষে লম্ব ও পি আৰু অতিভুজ হ'ব ও কিউ ইজ ইকুৱেল টু ও পিৰ মান আছে 7 সেন্টিমিটাৰ আৰু ও কিউৰ মান আমি কিমান পাইছো 25 এতিয়া আমি কি পালো সাইন কিউ ইজ ইকুৱেল টু 7/25 আকৌ আমি কি উলিয়াব লাগে কস কিউ ভূমি বাই অতিভুজ ইয়াতে কিউ কোণ সাপেক্ষে ভূমি হব পি কিউ আৰু অতিভুজ ও কিউ পি কিউৰ মানটো আমি কিমান পাইছো 24 সেন্টিমিটাৰ আৰু ও কিউৰ মানটো আমি কিমান পাইছো 25 সেন্টিমিটাৰ আমাক সাইন কিউ আৰু কস কিউৰ মানটো নিৰ্ণয় কৰিব দিছিলে আমি সাইন কিউ ইজ ইকুৱেল টু কিমান পালো 7/25 আৰু কস কিউ ইজ ইকুৱেল টু কিমান পালো 24/25 ছাত্ৰ ছাত্ৰীসকল আজি আমি দুটা উদাহৰণ কৰিলো আগৰ পাঠদানতো আমি কেইবাটাও উদাহৰণ কৰিছিলো ইয়াৰ পিছৰ পাঠদানত আমি অনুশীলনী 8.1 টো আৰম্ভ কৰিম আজিৰ পাঠদান আমি ইমানতে সামৰণি মাৰিছো।